বিদেশী বাতৰিৰ মাছলৈ সপ্তাহৰ শনি আৰু দেওবাৰে হোৱা লকডাউনত ধুবুৰী জিলাত সম্পূৰ্ণ প্ৰভাৱ পৰিছে। জিলাখনৰ ধুবুৰী পৌৰসভা, গৌৰীপুৰ টাউন কমিটি, গোলগঞ্জ পৌৰসভা, বিলাসীপাৰা পৌৰসভা, চাপতগ্ৰাম টাউন কমিটি আৰু চাপৰ টাউন কমিটি অঞ্চল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। দৃশ্য দেখুৱাইছো ধুবুৰীত সম্পূৰ্ণ লকডাউনত দেখিবলৈ পোৱা গৈছে যে প্ৰভাৱ পৰিছে, অৰ্থাৎ সকলোৱে মানি চলিছে। জিলাখনৰ ধুবুৰী পৌৰসভা, গৌৰীপুৰ টাউন কমিটি, গোলগঞ্জ পৌৰসভা, বিলাসীপাৰা পৌৰসভা, চাপতগ্ৰাম টাউন কমিটি আৰু চাপৰ টাউন কমিটি অঞ্চল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে, যিহেতু ৰাজ্য চৰকাৰে সমগ্ৰ ৰাজ্যতে সাপ্তাহিক বন্ধ ঘোষণা কৰিছে শনি আৰু দেওবাৰে। আৰু তাৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে ধুবুৰীত সকলো ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান, দোকান পোহাৰ সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ দৃশ্য এয়া ধুবুৰীৰ আমি দেখুৱাইছোঁ আপোনালোকক। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় আজি বন্ধ হৈ আছে। আৰু মুহূৰ্তত ধুবুৰীলৈ আমি গৈছোঁ পোনপটীয়া কোৱা জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে। জ্যোতিময়, আপোনাৰ কাষলৈ আহিছোঁ আৰু যিহেতু সমগ্ৰ ৰাজ্যতে সাপ্তাহিক লকডাউন ঘোষণা কৰা হৈছে শনি আৰু দেওবাৰে, ধুবুৰীত কেনেধৰণৰ প্ৰভাৱ, কি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা? হয় ৰশ্মিতা, যি বন্ধৰ প্ৰভাৱ বুলি ক'ব লাগিব, ধুবুৰী জিলাত কেতিয়া সাৰ্বত্মক প্ৰভাৱ পৰিছে। যদিও ধুবুৰীৰ কেৱলমাত্ৰ ধুবুৰী পৌৰসভা নহয়, ধুবুৰী, গৌৰীপুৰ, চাপৰগ্ৰাম, বিলাসীপাৰা আৰু গোলকগঞ্জ প্ৰতিখন পৌৰসভা অঞ্চল, টাউন কমিটি অঞ্চল বৰ্তমান বন্ধ। ৰশ্মিতা, আমি এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ, এয়া হৈছে ধুবুৰীৰ মূল বজাৰ। আমাৰ কাম আছে ৰাজস্বামী দৃশ্য দেখুৱাব। কেৱলমাত্ৰ এয়া ধুবুৰী চহৰৰ কাৰণে এইখন বজাৰ নহয়, ধুবুৰী জিলাৰ লগতে দক্ষিণ চালমাৰা মানকাচৰ জিলাৰ সমগ্ৰ অঞ্চলৰ পৰা ইয়াত হোলচেল যে পাইকাৰী বিক্ৰীৰ যিটো মূল কেন্দ্ৰ, আৰু এই বজাৰখনৰ পৰাই সমগ্ৰ জিলা তথা দক্ষিণ চামাৰা মানকাচৰ জিলালৈ ইয়াৰ পৰা সামগ্ৰী কঢ়িওৱা হয়। ৰাতিপুৱা 7 বজাৰ লগে লগে, 7:30 বজাৰ লগে লগে ইয়াত বজাৰ খোলে। কিন্তু আজি দেখা গৈছে এই সাপ্তাহিক লকডাউনৰ কাৰণে কিন্তু সমগ্ৰ বজাৰ অঞ্চল বৰ্তমানে বন্ধ হৈ আছিল। কেৱলমাত্ৰ 2-3টা ঠাইত আৰক্ষীৰ মানুহ আৰু চাফাই কৰ্মীৰ বাহিৰে আন কোনো মানুহ বৰ্তমানে ৰাজপথত দেখা পোৱা যোৱা নাই, আৰু কোনো মানুহ ওলাইও অহা নাই বুলি ক'ব লাগিব এই মুহূৰ্তত। কেৱলমাত্ৰ নিজৰ নিজৰ ঘৰৰ সন্মুখত 2-1জন মানুহ আছে, কিন্তু সমগ্ৰ বজাৰ অঞ্চল, দোকান পোহৰ সমগ্ৰ বন্ধ। এখন দুখন গাড়ী যে গৈ আছে আপোনালোকে যে দেখা পাইছে, এখন আমাৰ সন্মুখতে অট' এখন গ'ল, তেওঁ আৰক্ষীক সুধি পেলাই গৈছে, কাৰণ তেওঁ ৰোগী লৈ আহিছে, পেচেণ্ট আছিল কাৰণে আৰক্ষীয়ে যাব দিছে, বাকী আন কোনো ধৰণৰ কোনো যান বাহন চলাচল কৰিব দিয়া হোৱা নাই। ৰশ্মিতা, আৰু এটা কথা ক'ব লাগিব, কেৱলমাত্ৰ ধুবুৰী নহয়, নামনি অসমৰ কিন্তু সমগ্ৰ অঞ্চলতে আমাৰ হাতত এতিয়ালৈকে যিখিনি তথ্য আহি পৰিছে, গোৱালপাৰাই হওক বা বঙাইগাঁও হওক, কোকৰাঝাৰে হওক, সমগ্ৰ অঞ্চলতে কিন্তু এই সাপ্তাহিক যি লকডাউন আছে তাৰ যথেষ্ট প্ৰভাৱ পৰিছে। কিছু ক্ষেত্ৰত দেখা গৈছে ধুবুৰী জিলাৰ কথা যদি আমি ক'বলৈ যাওঁ, 420জনৰকৈ অধিক কৰোণা পজিটিভ ৰোগী ওলাইছিল, কিন্তু বৰ্তমানলৈকে প্ৰায় 390জন ৰোগী সুস্থ হৈ ঘৰলৈ উভতি আহিছে। এই ক্ষেত্ৰত এই মুহূৰ্তত যদি আমি ক'ব বিচাৰোঁ, ধুবুৰী জিলাত 30জনকৈ ৰোগী বৰ্তমানে কৰোণা আক্ৰান্ত হৈ আছে। তেনে ক্ষেত্ৰত ধুবুৰী জিলাত কোনো ধৰণৰ কৰোণা আক্ৰান্ত ৰোগীৰ মৃত্যুৰ বাতৰি এতিয়ালৈকে আমাৰ হাতত আহি পৰা নাই। সেয়া ধুবুৰীৰ কাৰণে বা তথা নামনি অসমৰ কাৰণে ভাল খবৰ কৰিব পাৰে, কাৰণ নামনি অসমৰ সকলক এখন জিলাতকৈ চবতকৈ বেছি কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা ধুবুৰীতে আছিল। তেনে ক্ষেত্ৰত ধুবুৰী কিন্তু ৰোগীৰ যে আচলতে সুস্থ হোৱাৰ সংখ্যা সেয়াও কিন্তু যথেষ্ট বেছি। তেনে ক্ষেত্ৰত কোনো ধৰণৰ গণসংক্ৰমণত এতিয়া আশংকা এতিয়ালৈকে ধুবুৰী তথা এই অঞ্চলত এতিয়া কৰা হোৱা নাই। নিশ্চয় তাৰ কাৰণে প্ৰতিৰোধ কৰিবলৈ চৰকাৰে যিখিনি ব্যৱস্থা কৰিব লাগে, সেই ব্যৱস্থা কিন্তু ৰাইজে মানি চলিছে, তাৰ কাৰণে কিন্তু বৰ্তমানে অৱস্থা কিন্তু কিছু ভালৰ ফালে গতি কৰিছে। ৰশ্মিতা, নিশ্চয় যদি মই আপুনি দেখুৱাইছে দৃশ্য, আৰু লগতে আজি যিহেতু কাৰ্যালয়সমূহ বন্ধ আছে, চৰকাৰী কাৰ্যালয় ধুবুৰীত সম্পূৰ্ণৰূপে বন্ধ হৈ আছে আজি। নিশ্চয়কৈ ৰশ্মিতা, চৰকাৰী বেচৰকাৰী খণ্ডত যিসমূহ কাৰ্যালয় আছে, শনি আৰু দেওবাৰৰ এই সাপ্তাহিক যে লকডাউন তাত সম্পূৰ্ণৰূপে বন্ধ। কেৱলমাত্ৰ ধুবুৰী চহৰ নহয়, সমগ্ৰ ধুবুৰী জিলাতে বন্ধ। আৰু যিটো দিয়া হৈছিল যে চহৰ অঞ্চলত কাৰ্যালয় বন্ধ, কিন্তু যিসমূহ কাৰ্যালয় আছে বেছিভাগ চহৰ অঞ্চলত, গ্ৰামাঞ্চলত তেনেকুৱা কোনো কাৰ্যালয় নাই। গ্ৰামাঞ্চলত কেৱলমাত্ৰ পঞ্চায়ত কাৰ্যালয়ৰ বাহিৰে তেনে আন কোনো কাৰ্যালয় এই মুহূৰ্তত নাই, আৰু সেই কাৰ্যালয়ো কিন্তু এতিয়ালৈকে খোলাৰ কোনো ধৰণৰ বাতৰি অহা নাই, কাৰণ এতিয়া মাত্ৰ 8:30 বাজিছে, 10 বাজিলেহে আমি বাকী তথ্য দিব পাৰিম। নিশ্চয়কৈ জ্যোতিমান, ধন্যবাদ জনাইছোঁ ধুবুৰীৰ পৰা। জ্যোতিমান দেখাৰ লগতে নামনি অসমৰ খবৰো তেওঁ জনাইছে যে লকডাউনত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। সকলো কেৱল চহৰ অঞ্চলেই নহয়, নগৰৰ গাঁৱে ভূঞে যিসমূহ কাৰ্যালয় আছিল সেইসমূহ বন্ধ ৰখা হৈছে, যিহেতু COVID-19ৰ বাবে ইতিমধ্যে সমগ্ৰ ৰাজ্য জুৰি সাপ্তাহিক লকডাউন ঘোষণা কৰিছে চৰকাৰে। আৰু সেই চৰকাৰৰ আহ্বানলৈ সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে সকলো বেচৰকাৰী চৰকাৰী কাৰ্যালয় বন্ধ, লগতে দোকান পোহাৰ সকলো সম্পূৰ্ণৰূপে এতিয়া বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে। কেৱল জৰুৰীকালীন সেৱাত যিসকল জড়িত, অৰ্থাৎ চিকিৎসালয় বা
কর্মী চিকিৎসা কর্মী বা অন্যান্য আরক্ষী বা তেওঁলোকেহে ওলাই আহিছে কিন্তু বাকী সকলো সম্পূর্ণরূপে বন্ধ হওয়া পরিলক্ষিত হয়েছে ধুবুরীত এই মুহূর্তত আমি নগাঁও খবর লাভ করি আমি গেছো বর্তমান নীলোৎপল বৰাৰ কাষলৈ নীলোৎপল আপোনাৰ কাষলৈ আহিছো আৰু যিহেতু সাপ্তাহিক লকডাউন সম্পূৰ্ণৰূপে স্থবিৰ হৈ পৰিছে সমগ্ৰ ৰাজ্যৰ জনজীৱন বৰ্তমান নগাঁও কেনেধৰণৰ পৰিস্থিতি কি পৰিৱেশ দেখিবলৈ পাইছে নিশ্চয় ৰশ্মিতা কথা ক'ব লাগিব যে নগাঁৱতে একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে সমগ্ৰ অসমৰ কিন্তু নগাঁৱতে দেখিবলৈ পোৱা গৈছে যে সাপ্তাহিক লকডাউনৰ প্ৰভাৱ পৰিছে আৰু নগাঁৱত সম্পূৰ্ণৰূপে পালিত হৈছে সাপ্তাহিক লকডাউন আমি দেখুৱাইছোঁ বৰ্তমান নগাঁৱৰ বৰ্তমান মাৰোৱাৰীপতিৰ পৰা দেখুৱাইছোঁ বৰ্তমান আমি নগাঁও মাৰোৱাৰীপতিৰ দৃশ্যাংশ দেখুৱাইছোঁ বৰ্তমান ইয়াত দেখিবলৈ কোৱা গৈছে যে সমগ্ৰ যি নগাঁও ষ্টেডিয়াম মাৰ্কেট হওক মিছন মাৰ্কেট মাৰোৱাৰীপতি এই সমগ্ৰ অঞ্চল যি ব্যৱসায়িক অঞ্চল আছে বা যিসমূহ চৰকাৰী বেচৰকাৰী কাৰ্যালয় আছে সকলো স্তব্ধ হৈ পৰিছে আৰু সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান আৰক্ষীয়েও যথেষ্ট বৰ্তমান ইয়াত তৎপৰতা অব্যাহত ৰাখিছে আৰক্ষীয়ে বৰ্তমান তেওঁলোকে সম্পূৰ্ণৰূপে তনলতনকে তালাচী কৰিছে প্ৰতিখন বাহনকে আৰু প্ৰতিখন বাহনৰ পৰা চোকা দৃষ্টি ৰাখিছে কিন্তু কথা ক'ব লাগিব যে নগাঁওবাসীৰ পৰা দুৰ্ভাগ্যৰ কথা কাৰণ যিহেতু নগাঁৱত যিসকলে পোৱা গৈছিলে যে যি বৃহস্পতিবাৰ দিনটোত জুৰিয়াৰ নগাঁৱত যি জানাজা অনুষ্ঠিত হৈছিল জানাজাত প্ৰায় 1.5 লাখ লোক সমবেত হৈছিলে যি কথাই কিন্তু নগাঁওবাসী আশংকিত কৰি তুলিছে কাৰণ দেখিবলৈ পোৱা গৈছিল যে প্ৰায় কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেন্সিং নোহোৱাকৈ যথেষ্ট লোকে মাস্ক নিপিন্ধাকে প্ৰায় 1.5 লাখাধিক লোক সমবেত হৈছিলে যি কথা এতিয়া সমগ্ৰ নগাঁৱতে আশংকাৰ সৃষ্টি কৰিছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান আৰক্ষীয়ে বৰ্তমান প্ৰতিখন বাহনকে চাইছে আৰু বৰ্তমান আমি দেখুৱাইছোঁ বৰ্তমান এইদৰে যিসমূহ বাইক বা যিসমূহ লকডাউন অমান্য কৰি যিসমূহ বাহন ওলাই আহিছে যিসকল লোক ওলাই আহিছে তেওঁলোকক ওপৰত কঠোৰ দৃষ্টি নিক্ষেপ কৰিছে মই এগৰাকী মহিলা আৰক্ষী জোৱান আছে মই জানিব চেষ্টা কৰিম মই মহিলা আৰক্ষী জোৱান কিবাগৰাকী আছে আপুনি বৰ্তমান কৰ্তব্যত নিয়োজিত হৈ আছে কি ক'ব সেইটো ফালৰ পৰা মোৰ ফালৰ পৰা কি ক'ম আৰু যিখিনি আমাক ওপৰৰ পৰা যিটো অৰ্ডাৰ দিছে সেইটো মতে আমি যথেষ্টখিনিয়ে ডিউটিৰ কাৰণে কঠোৰ হৈ আছোঁ আৰু নিশ্চয় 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 মই এটা কথা ক'ব লাগিব যথেষ্ট সংখ্যক আৰক্ষীৰ লোকো যিহেতু কৰোণাত আক্ৰান্ত হৈছে গতিকে তেওঁলোকে দিনে নিশাই কৰোণাৰ বিৰুদ্ধে যুঁজত তেওঁলোকে অৱতীৰ্ণ হৈছে তেওঁলোকো আক্ৰান্ত হৈছে মই দেখুৱাইছোঁ বৰ্তমান কেইবাগৰাকীও প্ৰতিখন দুচকীয়া হওক চাৰিচকীয়া বাহনকে হওক তেওঁলোকে তলতলকে তালাচী কৰিছে মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম আপোনালোকৰ বহুকেইগৰাকী আৰক্ষী জোৱান বহুকেইগৰাকী আৰক্ষী বিষয়া আৰক্ষী অধীক্ষক পৰ্যন্ত আপোনালোকৰ কৰোণাত আক্ৰান্ত হৈছে অসমৰ কেইবাগৰাকীও গতিকে কৰোণাৰ বিৰুদ্ধে যুঁজ তাত আৰক্ষীয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈছে কি ক'ব ৰাইজ সজাগ নহ'লে কিন্তু উপায় নাইকিয়া ৰাইজ সজাগ নহ'লেতো উপায় নাই আৰু সকলোৱে সমদূৰত্বটো ৰাখি পেলাই বজাই ৰাখি পেলাই চলিলে বাচাব পৰা হ'ব মাস্ক আদি নিশ্চয় নিশ্চয় ৰশ্মিতা বাইদেউ কথা ক'ব লাগিব যে নগাঁৱত যোৱাকালিও আন এখন আল্ট্ৰালেব নামৰ এখন যি লেবৰেটৰী চিল কৰাৰ সম্ভাৱনা আছে কাৰণ যিহেতু বিভিন্ন দেখিবলৈ পোৱা গৈছিলে যে যিসমূহ লেবৰেটৰীত কৰোণা আক্ৰান্ত ৰোগীয়ে তেওঁলোকে পৰীক্ষা কৰিবলৈ গৈছিলে সেইসমূহ লেবৰেটৰী চিল কৰা হৈছে নগাঁৱত নতুনকৈ আল্ট্ৰালেব নামৰ এখন লেবৰেটৰী চিল কৰা হৈছে গতিকে নগাঁৱত নিতৌ সংখ্যা বাঢ়ি আছে প্ৰতিদিনেই 37 জন 38 জন 92 জনলৈকে লোক কৰোণা পজিটিভ ওলাইছে গতিকে এই কথাত ক'ভিড-19 যিধৰণে নগাঁৱত সংক্ৰমিত হৈছে তাৰ পিছতে একাংশ লোকে যিধৰণৰ নীতি নিয়ম উলংঘা কৰি তেওঁলোকে যি এক ভয়াৱহ পৰিস্থিতি সৃষ্টি কৰিছে তাৰ পৰিপ্ৰেক্ষিতত নগাঁৱৰ একাংশ লোকে কৈছে যে নগাঁৱত সম্পূৰ্ণ লকডাউন দিব লাগে আৰু নহ'লে কিন্তু নগাঁৱতো ভৱিষ্যত দিনত ভয়াৱহভাৱে গৰম সংক্ৰমণ বৃদ্ধি হ'ব পাৰে ৰশ্মিতা নিশ্চয়কৈ নীলোৎপল ধন্যবাদ জনাইছোঁ আপোনালৈ নীলোৎপলে দেখুৱালে নগাঁৱৰ পৰা এতিয়া পৰিৱেশ আৰু সম্পূৰ্ণৰূপে নগাঁৱৰো জনজীৱন স্থবিৰ হৈ পৰিছে যিটো লকডাউন সকলোৱে মানি চলিছে জৰুৰীকালীন সেৱাত জড়িত বাহিৰে কোনো লোক বাহিৰলৈ অহা নাই ইয়াৰ নগাঁৱৰ দৃশ্য আমি দেখুৱালোঁ আৰু লগতে আমি জনাইছোঁ যে নামনি অসমতো সম্পূৰ্ণৰূপে ইয়াৰ বন্ধ পৰিছে প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে দোকান পোহাৰ অনুষ্ঠান প্ৰতিষ্ঠান সকলো কাৰ্যালয় বেচৰকাৰী কাৰ্যালয় চৰকাৰী কাৰ্যালয় সকলো বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে কোভিড-19 সংখ্যা সমগ্ৰ ৰাজ্যতে বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিততে ইতিমধ্যে ৰাজ্য চৰকাৰে শনি আৰু দেওবাৰ দুটা দিন সমগ্ৰ ৰাজ্যতে সাপ্তাহিক লকডাউন ঘোষণা কৰিছে তাৰ বাবে সকলোৱে ঘৰৰ ভিতৰতে সোমাই নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ আহ্বান জনোৱা হৈছে বাৰম্বাৰ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বজাৰসমূহত বিশেষকৈ শনি আৰু দেওবাৰ দুটা দিনত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটে আৰু তাৰ বাবেই দুটাকৈ দিন শনি আৰু দেও এই দুটাকৈ দিন বন্ধ ঘোষণা কৰা হৈছে আৰু ইয়াৰ প্ৰভাৱ পৰিছে সমগ্ৰ ৰাজ্যতে